নমস্কাৰ অনলাইন এডুকেশ্যনেল প্লেটফৰ্ম অভিত শিক্ষালৈ আপোনালোকক স্বাগতম জনাইছোঁ। এই এপ্লিকেশ্যনৰ জৰিয়তে আপোনালোকে একাডেমিক আৰু কম্পিটিটিভ যিকোনো এক্সামৰ বাবে প্ৰিপাৰেশ্যন কৰিব পাৰে। তেন্তে আহকচোন জানি লওঁ ইয়াত থকা কোৰ্ছ আৰু সুবিধাসমূহৰ বিষয়ে। ইয়াৰ বাবে আপোনালোকে প্ৰথমে যিকোনো এটা ৱেব ব্ৰাউজাৰত গৈ web.classplasapp.com চাৰ্চ কৰিব, য'ত আপোনালোকে স্ক্ৰীনত দেখা পোৱা ধৰণৰ পেজ এটা অ'পেন হ'ব। আৰু ইয়াত আপোনালোকে লগইন টু ইয়ৰ একাউণ্ট কৰিবলৈ ORG কোড MKAWRL আৰু আপোনাৰ নিজৰ মোবাইল নম্বৰ এণ্টাৰ কৰি প্ৰচিড ছিকিউৰলি অপশ্যনত ক্লিক কৰিব। এতিয়া আপোনালোকে আপোনাৰ মোবাইল নম্বৰলৈ যোৱা ভেৰিফিকেশ্যন কোডটো এণ্টাৰ কৰি ভেৰিফাই OTP কৰি ল'ব আৰু তাৰ পিছত আপোনালোকে স্ক্ৰীনত দেখা পোৱাৰ ধৰণে নিজৰ নেম আৰু ইমেইল ID এণ্টাৰ কৰি লেটছ গেট ষ্টাৰ্টেড বটনত ক্লিক কৰিব লাগিব। এতিয়া আপোনালোকে স্ক্ৰীনত যি ধৰণে দেখা পাইছে ঠিক একেধৰণে আপোনালোকে অভিত শিক্ষাই আগবঢ়োৱা বিভিন্ন এক্সামৰ কোৰ্ছসমূহ দেখিবলৈ পাব। ইয়াৰ উপৰি আপোনালোকে স্পেচিফিক এটা কোৰ্ছৰ বাবে সেই অপশ্যনত ক্লিক কৰিব পাৰে। যদিহে আপুনি একাডেমিক কোৰ্ছ অৰ্থাৎ ক্লাছ 9 আৰু 10ৰ কোৰ্ছসমূহ চাব বিচাৰে তেতিয়া স্কুল একাডেমিক্স অপশ্যনত ক্লিক কৰিব পাৰিব আৰু তাৰ পৰা আপুনি কোৰ্ছসমূহৰ বিষয়ে ডিটেইলছ লাভ কৰিব। আৰু ইয়াৰ পৰা আপুনি যিকোনো এটা কোৰ্ছত গৈ তাত থকা কণ্টেণ্ট অপশ্যনটোত ক্লিক কৰিলে কোৰ্ছটোৰ আগবঢ়োৱা ফ্ৰী ডেমো ভিডিঅ', কনচেপ্ট নোটছ আৰু MCQ টেষ্ট লাভ কৰিব পাৰিব। এতিয়া আহিছোঁ কোৰ্ছটোত আপুনি কিদৰে পাৰচেছ কৰিব। ইয়াৰ বাবে আপুনি বাই নাও অপশ্যনত ক্লিক কৰিব লাগিব আৰু পে'মেণ্ট কৰিবলৈ আপোনালোকে স্ক্ৰীনত দেখুওৱাৰ ধৰণে বিভিন্ন অপশ্যন পাব, য'ত আপুনি UPI অৰ্থাৎ জিপে', ফোনপে', কাৰ্ড পে'মেণ্ট, নেট বেংকিং, QR কোড ইত্যাদি বিভিন্ন ধৰণে কৰিব পাৰিব। ইয়াৰ উপৰি যদিহে আপোনালোকে ইনষ্টলমেণ্ট হিচাপে পে' কৰিব বিচাৰে তেতিয়া পে' ইন ইনষ্টলমেণ্ট অপশ্যনত ক্লিক কৰি আপোনালোকে পে' ফাষ্ট ইনষ্টলমেণ্ট অপশ্যনত গৈ স্ক্ৰীনত দেখা পোৱা এটা যিকোনো মেথডেৰে পে'মেণ্ট কৰিব পাৰে। তেন্তে আজিয়ে ডাউনলোড কৰক অভিত শিক্ষা এপ।